সন্মুখত স্বাধীনতা দিৱস আৰু স্বাধীনতা দিৱস বুলি ক'লেই আমাৰ মনলৈ আহে গহপুৰ বৰঙাবাৰী শ্বহীদ কনকলতা বৰুৱা আৰু মুকুন্দ কাকতিৰ কথা সুৰশী গাভৰু কনকলতা বৰুৱাই ব্ৰিটিছৰ গুলি বুকুত পাতি লৈ শ্বহীদ হ'বলগীয়া হৈছিল ঠিক সেই একেদৰে পতাকাখন উঠাবলৈ গৈ মুকুন্দ কাকতিও সেই ব্ৰিটিছৰ গুলিতে প্ৰাণ আহুতি দিবলগীয়া হৈছিল সেই মুকুন্দ কাকতিৰ বাসগৃহত মই উপস্থিত আছোঁ মোৰ সৈতে মুকুন্দ কাকতিৰ ভতিজা বোৱাৰী আছে আমি তেওঁৰ লগত কথা পাতিম স্বাধীনতা দিৱসৰ প্ৰাকখনত আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে শ্বহীদ পৰিয়াল হিচাপে আপোনালোকৰ মুকুন্দ কাকতি পৰিয়ালটো কেনে আছে হয় মোৰ নাম ৰূপা কাকতি শ্বহীদ পৰিয়াল হিচাপে আমি আৰু আছোঁ যেনে তেনে যেনেকৈ থাকিব লাগে তেনেকৈ সুবিধাটো চৰকাৰৰ ফালৰ পৰাও দিয়া নাই আৰু যি ধৰণে ঘৰত খাই বৈ দুমেলা দুখি খাই বৈ আছোঁ আৰু বৰ্তমান যিহেতু এতিয়া স্বাধীনতা দিৱস আহিছে স্বাধীনতা দিৱসৰ প্ৰাকখনত আপুনি কি ক'ব মুকুন্দোৱাৰ হিচাপে স্বাধীনতা দিৱস পাতিবলৈ লৈছে বা স্বাধীনতা দিৱস যিসকল আৰক্ষী বিষয়া প্ৰশাসনৰ বিষয়াসকলে পাতিব লৈছে তেওঁলোকক ধন্যবাদ দিছোঁ আৰু লগতে এটা কথা পাহৰি গৈছোঁ তোমালোক যে আহিছা সেইকাৰণে তোমালোককো ধন্যবাদ দিছোঁ আৰু স্বাধীনতা দিৱসৰ কাৰণে আমি বহুত ভাল পাইছোঁ আৰু ভাল লাগে মানে স্বাধীনতা দিৱসটো একচুৱেলি ভাল লাগে সেইকাৰণে আমি ভাল আনন্দিত বাইদেউ যিহেতু শ্বহীদ মুকুন্দ কাকতি নলবাৰীৰ আছিল গতিকে বৰঙাবাৰীৰ এই ঘৰখনত কেনেকৈ পালেহি তেওঁ এওঁলোকে ককায়েক দুজন আছিলে তেওঁলোক নলবাৰীৰ কোন জেগাৰ আছিলে সোনকালে হয় তেওঁলোকৰ ককায়েক দুজন আছিলে ককায়েক দুজন কৰ্মসূত্ৰে আহিছিলে ইয়ালৈ তাৰপিছত ইয়াতে বাসস্থান কৰাৰ পিছত মুকুন্দ কাকতিক নলবাৰীৰ পৰা লৈ আহিলে ইয়ালৈ ইয়াতে থাকি থাকি তেওঁলোকে ইয়াতে থাকিয়ে গ'ল আৰু একেলগে তাৰ পৰা মানে কৰ্মসূত্ৰে আহিছিল কৰ্মসূত্ৰে আহিছিলে প্ৰথমতে মুকুন্দ কাকতিক ককাইক ইয়ালৈ আহিছিল ককায়েক দুইজন আহিছিলে কৰ্মসূত্ৰে তাৰপিছতে ভায়েক মুকুন্দ কাকতিক লৈ আহিলে ইয়ালৈ মুকুন্দ কাকতি এইখন ঘৰৰ পৰাই

তেখেতসকলৰ তেতিয়া আমি আলোচনা এনেকৈ মুক্তিযোদ্ধাসকল আছিলে তেখেত দুই চাৰিজনক আমি পাইছোঁ তেখেতসকলে কোৱা শুনিছোঁ যে মুকুনাগ অলপমান খুন্দা আছিলে আৰু তেওঁ কথা ক'বলৈ তেনেকৈ ভালকৈ স্পষ্ট কৰা নাছিলে তথাপিতো তেওঁ মানে সংগঠনৰ জড়িতত সংগঠন কৰিবলৈ তেওঁ বহুত আগ্ৰহ আছিলে সেইকাৰণে গোটেই মানুহখিনিক গোটাই লৈ পেলাই তেওঁলোকে আমাৰ ইয়াৰ এইখন ঘৰতে এইখন বাসগৃহতে তেওঁলোকে মিটিং কৰিছিলে বহুত দিন

এতিয়া পৰিয়ালত আপুনি আছে আপোনাৰ স্বামী আছে হয় মোৰ ভতিজা আৰু ভতিজা বোৱাৰী হয় হয় ভতিজা আৰু ভতিজা বোৱাৰী ৰইনী কাকতি আৰু ৰূপা কাকতি পৰিয়ালটো আছে কিবা স্মৃতি হিচাপে এতিয়াও আছে নেকি মুকুন্দ কাকতি আপোনালোকৰ ঘৰখনত আছে তেওঁ ভাত খোৱা কাঁহীখন আছে আৰু গিলাচ এটা আছে পানী খোৱা গিলাচ এটা তেওঁ তেওঁ আইতাকে কঁকালত আগতে একো টকা বুলি কয় লোৱা পেঞ্চন পাইছিলে মানে সেই বান্ধি লোৱা এখন মোনা আছে থৈ দিছোঁ থৈ দিছোঁ হয় আপোনালোকৰ এই ঘৰখন চৰকাৰে সংৰক্ষণৰ ক্ষেত্ৰত কেতিয়াবা কিবা কৈছে নেকি কাৰণ আপোনালোকে লগ পাই থাকে মুখ্যমন্ত্ৰীকো লগ পায় বা বিভিন্ন মন্ত্ৰীসকলক লগ পাই থাকে হয় কৈছিলোঁ আমি নিজেই কৈছিলোঁ আপোনালোকৰ কিবা আপত্তি আছে নেকি কওক বুলি কৈছিলে মুখ্যমন্ত্ৰী ছাৰে আহিছিলে কনকলতা বৰুৱাঘৰলৈ আমাক সাক্ষাৎকাৰ কৰিছিলে তেখেতে কৈছিলে আপোনালোকৰ কিবা আপত্তি আছে নেকি কওক তেতিয়া আমি কৈছিলোঁ যে মোৰ এটা চৰকাৰী চাকৰি আপত্তি আছে চৰকাৰী চাকৰি এটা পাব লাগিলে পালে ভাল হয় আৰু মোৰ ঘৰ কোনো কাৱতি ঘৰখন সংৰক্ষণৰ ব্যৱস্থাটো কৰি দিলে ভাল হয় তেনেকৈ বুলিয়ে কৈছিলোঁ তাৰপিছত হ'ব হ'ব সেইটো হ'ব বুলি কৈ থৈ দিলে আৰু আজিলৈকে বাৰু এইটো সংৰক্ষণৰ ব্যৱস্থাটো হোৱা নাই এতিয়া আপোনাৰ যি ল'ৰা ছোৱালী আছে তেওঁলোকে নিজৰ যোগ্যতাৰ বলত তেওঁলোকে চাকৰি লাভ কৰিবলৈ সক্ষম হ'ল হয় তথাপিতো এজনে পোৱাই নাই এজন আছে এজনে কিবা কিবি হাজিৰা চাজিৰা কৰি থাকে শ্বহীদ পৰিয়াল হিচাপে চৰকাৰে যেনেধৰণে আপোনালোকৰ ঘৰখনক বা কলংকতাবুঢ়া ঘৰখনক বা শ্বহীদসকলৰ ঘৰখনক গুৰুত্ব দিব লাগিছিল তেনেদৰে আপুনি গুৰুত্ব দিয়ে বুলি দিছে বুলি ভাবেনে আপোনালোকৰ পৰিয়ালটোক সেই তেনেকে ধৰণে একো ধৰণৰ গুৰুত্ব দিয়া নাই এতিয়ালৈকে আজিলৈকে দিয়াই নাই এই পাঁচ লাখ টকা এটা দিছিলে সেই সেইখিনিতে সামৰণি আৰু আজিলৈকে চৰকাৰী চাকৰিৰ পৰা ধৰি একো সংৰক্ষণৰ বা একো ব্যৱস্থাই কৰা নাই যেতিয়া স্বাধীনতা দিৱস আহে পোন্ধৰ আগষ্ট আহে তেতিয়া চাগে আপোনালোকে খুব একদম আদৰ সাদৰ বহুত আদৰ সাদৰ আৰু এতিয়া স্বাধীনতা পোন্ধৰ আগষ্টতো নকওঁ প্ৰশাসনৰ বিষয়া সেইসকলক আমি দুখ দি লাভ নাই কিন্তু বিছ ছেপ্টেম্বৰতো আহিলে ইমান উলহ মানুহে একদম গাড়ী দি নিব গাড়ী দি আনিব এখন গামোচা ডিঙি তাড়ি দিব সেইখিনিয়ে শ্বহীদ পৰিয়ালটো জীয়াই থাকিব নেকি মানে যুগমীয়া কৰিবলৈ স্মৃতি যুগুমীয়া কৰিবলৈ কিছুমান দীৰ্ঘস্থায়ী ব্যৱস্থা চৰকাৰখনে ল'ব লাগিব নহয় জানো তেতিয়াহে শ্বহীদগৰাকীৰ স্মৃতি জীয়াই থাকিব ধৰি লওক আমাক ঘৰখন ধৰি লওক সংৰক্ষণ কৰিলে এতিয়া বিভিন্ন প্ৰান্তৰ পৰা পৰ্যটকসকল আহি চাব যে মুকুন্দ কাকতি এইখন ঘৰতে আছিল নহয় জানো এনেকুৱা কিছুমান পদক্ষেপ ল'ব লাগে সেইটোৱে সেইটোৱে হয় আমাকতো আজিলৈকে একো কৰিয়েই দিয়া নাই একোৱেই কৰি দিয়া নাই যে বিছ ছেপ্টেম্বৰ আহিলে আমি গৈ ডাইচত বহি গামোচা এখন লোৱাই খানাখন খুৱাই ডাঙৰ কথাটো নহয় কিন্তু মুকুন্দ কাকতি এটা বিচাৰ ল'ব লাগে যে ঘৰখন কেনেকুৱা আছে তেওঁৰ পৰিয়ালটো কেনেকুৱা আছে আজিলৈকেতো বিচাৰে লোৱা নাই নিশ্চয় এয়া আছিল শ্বহীদ কনকলতা মুকুন্দ কাকতিৰ ভতিজা বোৱাৰী আমি শ্বহীদ কনকলতা মুকুন্দ কাকতিৰ বাসগৃহত উপস্থিত আছোঁ যিখন ঘৰৰ পৰাই তেওঁ স্বাধীনতাৰ হকে দেশ মাতৃক ভালপোৱাৰ বাবেই তেওঁ ওলাই গৈছিল আৰু ওলাই গৈয়ে কিন্তু তেওঁ দেশৰ হকে মৃত্যুবৰণ কৰিবলগীয়া হৈছিল গতিকে স্বাধীনতা দিৱসৰ প্ৰাকখনত আমি তেওঁৰ পৰিয়ালৰ সৈতে মুকুন্দ কাকতিৰ পৰিয়ালৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ